Grace Patro Mazole. Hazard Borlia Noir Honghai Rope, Somukat, Singi Pelale Poki Pot, Aru Matari. Bahani Pania Utwai Logo Seti, Durbokia, Porial or Bahogriho, Jodio Kotompe, Pranre Caporise Porial took. Raja Utacoris, Panita Poto Porial took, Bigoto Duta, Dean, Noir Probol, Hutor Folot, gave a tie to Biapo, Korakonia, and the Procesticoria Harpisot. Azi Somuka Bozar Socorra Hot, Borlia Noir Probol, Hute, Singi Pelase Matari took. Matari Singer Folot, Utor Hazur, Bristit on Soletia, Pani Dubzato, Nisito Hopper. ইতিমধ্যে নৈ পাৰত বসবাস কৰা লোকসকলে নিজৰ প্ৰয়োজনীয় সামগ্ৰী সহ অন্য ঠাইলৈ ৰাওনা হৈছে। উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত কিন্তু এতিয়াও কামৰূপ জিলা প্ৰশাসনে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছো ৰাইজৰ তৰফৰ পৰা যাতে তেখেত সকলে অনতি বিলম্বে এই মানুহবিলাকক মানে বানপানীৰ পৰা বচায়। ইয়াৰ উপৰিও গছ উভলি উটুৱাই গৈছে বিদ্যুতৰ খুঁটা উভলি গৈছে এতিয়া কাৰেণ্টৰ ব্যৱস্থা নাই গতিকে এনেকুৱা এটা দুৰ্যোগৰ সময়ত মানে মানুহবিলাকে বৰ সংকিত হৈ আছে তুহি সাপোনকে আৰম্ভ কৰি মোটামুটি হাজো সমষ্টিৰ মানুহ এটা বাসিন্দা গতিকে সকলো একদম মানে খুব মানে সংকটজনক অৱস্থাত আছে মানুহবিলাকে খোৱা লোৱাৰ কথাই বাদ দিছে একমাত্ৰ পানীৰ কথাই চিন্তা কৰি আছে পানীৰ পৰা কেনেকৈ বাচো Yahonrobot Makobic Zonabo Mahangbadik Dras Dasset, Diraz Apuna Prague, Hotna Honrobot and Besham, Etia, Tonkito Hoyase, Aru Etiao, Luco Color, I mean Montepo Hunisu, Teoluke, Zona says, Kunut Honor, Prohakone, Gurto Diana, Kidu Teoluke, Etiao, Atonkito, Bahonkito Hoyase, Tenator Ati Park Ruboloka was the system. Nicholas Cobolicasante, Hazo, on the Panto Comantal Koi, Etia de Hapagose, Hazo, Kitsumo Basante, Hazo Sumukon Solo, Borolian or the Motauri Motkisum, who singers were followed at Atongo Polibica Solo Sisters, Darfolot, Timote, Atongita Polibica Sisters, the two Cobolicba Uttor Hazon Solo, try Tini Hotatic Gavase, and Tini Hotatic Gavale, Timote, Asolta, Tiblo Habuki, Havoli Cobolicba. আৰু এটা কথা কবলিবি অকল বৰলিয়ানৰ পানী নহয় কিছু সময় পূৰ্বে আমি নিউজ এটন দৰ্শকসকলক দেখাইছিলো যে হাজোৰ যি পুঠিমাই নৈটি মতে জলবিস্তৰ বৃদ্ধি পোৱাৰ ফলত যি হাজোৰ হাদালা অঞ্চলটো নৈ মথাউৰি ইতিমধ্যে সিঙি যাও অৱস্থাৰ সৃষ্টি হৈছে কিন্তু যি বৰলিয়া নৈৰ যি মথাউৰি কিছু সময় যেটো পূৰ্বে সমুখাত সিঙি পেলাইছে আৰু সিঙি পেলাৰ ফলত ইতিমধ্যে তীব্ৰ ভাবুকিৰ সৃষ্টি হৈছে যি লোকসকল আছে লোকসকল অন্য স্থানলৈ ইতিমধ্যে স্থানান্তৰিত হৈছে যদিও যি স্থানীয় ৰাইজসকল আছিল স্থানীয় লোকসকলে আমাক দিবলৈ জানিব দিছে ইতিমধ্যে কিন্তু কোনো প্ৰকাৰৰ লোক তাত উপস্থিত হোৱা নাই যাৰ বাবে তেওঁ আচলতে ইতিমধ্যে এই অভিযোগ উত্থাপন কৰিছে হয় এটা পৰিয়াল আৰু এটা বাসগৃহ সম্পূৰ্ণৰূপে বিধ্বস্ত হোৱাৰ পিছত গাঁওবাসীয়ে ৰক্ষা কৰিছে বুলি কৈছে এতিয়া কোনোবা লোক আবদ্ধ হৈ আছে নেকি অন ক্যামেরা আমি এই দৃশ্যটো বন্দী কৰিবলৈ সক্ষম হৈছিলো অন ক্যামেৰা এটি পদুৰহগিয়া পৰিয়ালৰ যি বাসগৃহ উটুৱাই লৈ গৈছিল যদিও কথমভাৱে তেওঁলোক ৰক্ষা কৰিছে স্থানীয় যি লোকসকল আছিল স্থানীয় লোকসকল তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যদিও এই পৰ্যন্ত তেওঁলোকৰ ধৰণৰ কোনো অসুবিধা হোৱাৰ সন্মুখীন হোৱা নাই বা কোনো লোক তাত আবদ্ধ হৈ থকা নাই কিন্তু যি প্ৰায় তিনি ঘটাধিক গাঁও আছে এই তিনি ঘটাধিক গাঁৱৰ লোকসকলে কিন্তু আচলতে এক অকনি সংকেত বুলি ক'ব লাগিব হয় নিশ্চয়কৈ ধীৰাজ ধন্যবাদ জনাইছো যিকোনো মুহূৰ্ততে বিছিন্ন হ'ব পাৰে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে হুৰা হুৰে পাকৰিছে পানী পাগলাদিয়া বাহনী পানীয়ে প্লাবিত কৰিছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ নলবাৰীৰ পাইকাৰকুছি চকত 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই অৱস্থা প্ৰায় 3 কিলোমিটাৰ পথ সম্পূৰ্ণৰূপে বুৰ গৈছে বানত হাহাকাৰ ৰাষ্ট্ৰীয় ঘাইপথৰে যাতায়াত কৰা বাহনসমূহৰ সংকিত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা পৰিয়ালসমূহ এই হৰবত নলবাৰীৰ পৰা কৈলাশ দেকাৰ বিশেষ প্ৰতিবেদন পাইকাৰকুছিৰ যে এটা বৃহৎ অংশ আসলতে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পানীত বুৰ যোৱা পৰিলক্ষিত হৈছে আৰু মই সহযোগীক প্ৰথমতে এই দৃশ্য দেখুৱাবলৈ কৈছো আৰু ক'ব লাগিব যে 31 নং ৰাষ্ট্ৰীয় ঘাইপথত তো এতিয়া কেৱল পানী আৰু পানী যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে এই পথেৰে অহা বিভিন্নজন হৰুবৰ যাতায়াতকাৰীৰ লগতে বিভিন্ন হৰুবৰ ডাঙৰ গাড়ীৰ মই স্থানীয় লোক এগৰাকী আছে মই তেখেতৰ পৰা জানিবলৈ বিচাৰিম আপোনাৰ পৰা জানিব বিচাৰিছো কেতিয়াৰ পৰা এনধৰণৰ পানী হোৱা দেখিছে ৰাতিপুৱা 6:30 মান বজাত মই উঠিছিলো তেতিয়া তামতে কম আছিল তাৰ পাছত ঠিক লাহে লাহে যাই যাই তাৰমানে ইত্যাকলৈকে তাৰমানে পানী ৰাস্তা একদম সম্পূৰ্ণ তলে যাই আছে। পাগল দিয়ানৰ বাৰহনী পানী হয়। বাৰহনী পানী। পাগল দিয়া বাৰহনী পানীয়ে এই তল যাই আছে ৰাস্তাটো বৰ্তমান। কিমানমান অঞ্চল ইয়াত পানীত বুৰ যাই আছে এতিয়া? মোটামুটি 1000-1200 মান মানুহৰ তল যাই আছে বৰ্তমান। বিভিন্ন সমস্যা হৈছে। সমস্যা হৈছে। আপোনালোকে পানীৰ মাজেৰে আজা কৰিব লগা হৈছে? পানীৰ মাজেৰে আজা। ময়ে মক্তা পিন্ধি যাব ওলাইছো ঘৰলৈ। কিমানমান পানী হৈছে ৰাস্তাত এতিয়া? ৰাস্তাৰ আকাঠুৰ ওপৰত হৈছে পানী। আকাঠুৰ ওপৰত। हाँ निश्चयको कब लगे एक नंग जी राष्ट्रीय घाईपथ और एक नंग राष्ट्रीय घाईपथर पाइकारकुची एने पाइकारकुचिर विस्तीर्ण अंचल एने पानी बुर जो परिलक्षित है जार परिप्रेक्षित विभिन्न समस्यार सम्मुखीन होते तार मजते किन्तु प्रतिगराकी लोके ए पथेरे आ जा करा परिलक्षित है विपदसंकुल भावे धाराषार बरषुणर मजते बंगाईगाँवत अघटन बंगाईगाँवर एक नंग नाचनगुड़ीत वज्र परि पुरी छाई होइसे एटा घर इब्राहिम आली नाমৰ लोकजনৰ घरत वज्रपात परिसे वज्रपातत एखन बाइक गैस सिलिंडारके धरि बहु मूल्यवान हा सम्पत्ति नष्ट होइ গৈছে वज्रपातर সময়ত ঘৰত কোনো নাছিল সৌভাগ্যক্ৰমে আগবঢ়াইছো উপানত শৰ্মাৰ বিশেষ প্ৰতিবেদন। प्रकृति जेन रुष्ट हो पड़े मानव जातिर ऊपर धाराषार बरषुणर पीछे देखा गया वज्रपाते एटा घर भस्मीभूत करा परिलक्षित होइसे बंगाईगाँवर एक नंग नाचनगुड़ीत यह घटना और मैं उपस्थित आसो यह घटनास्थलित और देखुवाब विचारिसो एया घर घर भीतर एखन बाइक आसिल लगते विभिन्न धৰণৰ हा सम्पत्ति आसिल टका पैसा आसिले रंधन गेस आसिले सकलोखिनि जलि छाई हुआ परिलक्षित होइसे पुवती निशा है यह घटना समग्र घटना चांचल्य सृष्टि करिसे किन्तु सौभाग्यक्रमे घरर गृहस्थ घरत नासिल और जार कारणे परियालतो आसलते रक्षा परा परिलक्षित होइसे यह घटनार पिছত स्वाभाविकते अंचलवासीर मजत हाहाकार परिस्थिति सृष्टि होइसे मैं निशार घटना जानिब विचारिम जे कि होइसिल राति राति तारमाने 2टामान बजत जेनेके बरखुण परि आछे हठातके माने वज्र परिल आम तो ओसर मानू आई चाओ चाँव जो जलिए आज धुआई धुआं और देखिए नो आम तो ओसरपरा निभार टाइम ना ना निभार आम कत पाम पानी कत पाँव कि आम तो ना इहत मानुए ना मानु देवतार घर गई तारे कल एट पिलपिली कूली कारण तार देवतार घर गई आम पास जुई नमाई तक खबर दी रातिपुआ प्रचंड शब्द शब्द मानने धुआई धुआं हो गई ए गृहस्थ आसे मोर हते और सौभाग्यक्रमे घर नासिल परियाल और कथमपि रक्षा पड़े कि कब आपनी कत गई मैं आमार देवतार घर गई कि घटना घटना पिलपिलिर कारण गई पिलपिली एटा लम ये कारण मैं गई घर घर सब किस बाइक चाइक इत्यादि घर जी जी बस्तु लगे सब आगे कागज पाती सब आगे सब शेष एबार शिवसागर कुआरपुर मौजार 2 नং साउलकरा दिसांग नदी खहनियात भयानक रूप धारण करिसे दिसांगर खहनियात जाह जोৱাৰ उपक्रम दिसांग साउलकरा प्राथमिक विद्यालय नदी खहनियात इतिमध्ये विद्यालयखনৰ पिछफाলৰ भूमि जा গৈছে কিন্তু জলসম্পদ বিভাগে খহনিয়া প্ৰতিৰোধৰ কোনো স্থায়ী পদক্ষেপ নোলোৱাত এবাৰ সম্পূৰ্ণ বিদ্যালয়খন নদীৰ বুকুত নিশ্চিন্ন হোৱাৰ দিশে গতি কৰিছে মূল খুঁটা আৰু পকী বেৰা নদীৰ বুকুত জাহ যাবলৈ মাত্ৰ 1.5 ফুটহে বাকী থকা তেতিয়া সংকিত হৈ পৰিছে 60 গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনৰ শিক্ষয়িত্ৰীসকলৰ লগতে স্থানীয় লোক। এই বিদ্যালয়খন কেতিয়া প্ৰতিষ্ঠা হৈছিলে কিমান ছাত্ৰ ছাত্ৰী আছে? আমাৰ বিদ্যালয়খন 1979 ত প্ৰতিষ্ঠিত হৈছিলে। ছাত্ৰ ছাত্ৰী আমাৰ 64 আছে এতিয়া। এটা কি সমস্যা পৰিছে? সমস্যা আমাৰ এই গৰাখহনীয়া স্কুলখন প্ৰায় দেখিলে আপোনালোকে। এতিয়া আমাৰ বাৰিষা কাল অহাৰ লগে লগে আমি বহুত ভয়ত থাকো সৰু সৰু কোন কোন ল'ৰা ছোৱালীখিনিক লৈ আৰু বহুবাৰ আমি এই চৰকাৰী কৰ্তৃপক্ষক আমি এপ্লিকেশন দিছো কিন্তু এতিয়ালৈকে সমাধান একো হোৱা নাই। হয় এতিয়ালৈকে স্থায়ী সমাধান হোৱা নাই যাৰ বাবে এখেতসকল উদ্বিগ্ন হৈ পৰিছে। এগৰাকী স্থানীয় জ্যেষ্ঠ নাগৰিক আছে কি ক'ব? কি ক'ম আৰু এই ফুংফাং কৰি পিনি বাঁহ কেইটামান ফুটি গুচি গ'ল। এতিয়া এতিয়া কি কৰিব? এয়া হৈ গ'ল, খহিছে। আপোনালোকে নিজে দেখিছেই। আৰু গতিকে স্কুলখন সহা মাত্ৰকে কোন কোন ল'ৰা ছোৱালীবিলাক কলৈ যাব, কাৰণ আহিছে 4 কিলো 5 কিলোমিটাৰৰ পৰা আহিছে তেওঁলোক। আৰু মাকহঁতে দেউতাকহঁতে লৈ আহে, দিনৰ দিনটো ইয়াত ৰখি থাকে। সেইবিলাক হৈছে সকলো মানে দিন হাজিৰা কৰা মানুহ। কিন্তু ল'ৰা ছোৱালীখিনি ভাল এটা শিক্ষা হওক বুলিহে এই বিদ্যালয়খনত তেওঁলোকে নাম ভৰ্তি কৰাইছে। কিন্তু শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকক ভালকৈ শিক্ষা দিছে, সেইটো আমি দেখিছোঁ। আৰু কিন্তু তেওঁলোকৰো ভয় হৈছে, আজি খহিছে এইভাগে, কাইলৈ যদি স্কুলৰ সৈতে খহি যায় তেতিয়া ছাত্ৰ ছাত্ৰীসকল ক'লৈ যাব, তেওঁলোকক ক'ত পঢ়িবলৈ নিব? ইফালে বজালীটো জল প্ৰলয়। বজালীত কালদিয়া পহুমৰা নৈয়ে তাণ্ডৱ সৃষ্টি কৰিছে। নয়াপাৰাত প্ৰতিনিশা পহুমৰা নৈৰ মাথাউৰি ছিঙি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। নয়াপাৰাৰ লগতে চৰালপাৰা, ভোকামাৰী, কাৰেখোৱা, শিমলতাল, নয়াপাৰা, নলাভিটা, বৰকুৰ আদি গাঁও বানৰ প্লাবিত হৈছে। বানৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। পাটাচাৰকুছি আৰক্ষী থানা, বজালী ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়কে ধৰি পাটাচাৰকুছিৰ লগতে বহু গাঁও প্লাবিত হৈছে। পাঠশালা, হাৰ্থেবাৰী পথৰ বটিয়াত বানে উটুৱাই নিছে পথ। বানৰ বাবে এক প্ৰকাৰ হাহাকাৰ অৱস্থা সৃষ্টি হৈছে। মই বৰ্তমান উপস্থিত আছোঁ পাটাচাৰকুছিত, আৰু পাটাচাৰকুছিৰ দৃশ্য দেখুৱাবলৈ লৈছোঁ। কালদিয়া নৈয়ে এনেদৰে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ বজালী ৰেভিনিউ চাৰ্কুলৰ সন্মুখত। আৰু এনেদৰে বজালী ৰেভিনিউ চাৰ্কুলৰ লগতে পাটাচাৰকুছি আৰক্ষী থানা আৰু ইয়াৰ সমীপৱৰ্তী যি পশু চিকিৎসালয় ইতিমধ্যে বানৰ কবলত পৰা পৰিলক্ষিত হৈছে। আৰু মই দৃশ্য দেখুৱাইছোঁ এনেদৰে যে SDRFে ইতিমধ্যে সাজু কৰিছে। এনেধৰণে নিশাৰে পৰা যিসমূহ বানাক্ৰান্ত লোক আবদ্ধ হৈ আছে, এই লোকসমূহ ইতিমধ্যে উদ্ধাৰ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। নিউজনৰ কেমেৰামেনে কুলাৰীবে দেখুৱাই আছে যে এনেদৰে CRPF অৰ্ধসামৰিক বাহিনীৰ যি কেম্প, ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয় ইতিমধ্যে পানীৰ তলত বুৰ গৈছে। আৰু ইয়াৰ সমান্তৰাল যিগৰাকী ৰাজহ চক্ৰ বিষয়াৰ পৰা পোনে পোনে জানিব বিচাৰিম, বাইদেউ কেনেকুৱা অৱস্থা হৈছে? পানী যিহেতু নিশাৰ পৰা যথেষ্ট বৃদ্ধি পাইছে কালদিয়া নৈ। হয়, সিচুয়েশন বহুতেই বেয়া। আমাৰ কালি প্ৰাতঃভাগত ইমান নাছিলে, কিন্তু মানে গোটেই দিনটোৰ ভিতৰত আৰু ৰাতিটোৰ ভিতৰত ইমান ভয়ানকভাৱে বাঢ়িলে যে কোনো মানে সুবিধাই নোপোৱাকৈ মানে বাঢ়িলে। মানুহে ভবা নাছিলে কেতিয়াও, আৰু এইটো হিষ্ট্ৰীত হয়তো ফাৰ্ষ্ট টাইম। আৰু এতিয়া আমাৰ বজালী চাৰ্কুলটো এনেকুৱা হৈছে, কোনো এখন ঘৰেই পানীৰ ওপৰত নাই, এনেকুৱা নিচিনা হৈছে। অকল টাউন এৰিয়াটো কেইটামান ৱাৰ্ড অকল ওপৰত আছে। গতিকে আমি চেষ্টা কৰিছোঁ মানুহখিনি আনিবলৈ। NDRF আহি আছে, তেওঁলোক পাবহি। কালিও ৰেস্কিউ টিম তেওঁলোকে ৰাতিপুৱা 4 বজালৈকে তেওঁলোকে ৰেস্কিউ কৰিছে। SDRF টিম কণ্টিনিউছলি লাগি আছে। এতিয়া SSB ৰঙিয়াৰ পৰাও এটা টিম আহি আছে। গতিকে আমি গোটেইখিনি নিয়োগ কৰিছোঁ, যিমান পাৰি আমি ৰাইজক কাষত আছোঁ। আৰু হয়, যথেষ্টখিনি ইতিমধ্যে উদ্ধাৰ অভিযান চলোৱা হৈছে। SDRF, NDRF ইতিমধ্যে যথেষ্ট কষ্ট কৰি আছে নিশাৰ পৰা। কিন্তু দেখিবলৈ পোৱা গৈছে যে ৰাতিপুৱাৰ ভাগত যি নয়াপাৰাত যি পহুমৰা মথাউৰি ভাঙি প্ৰায় 8-10খন গাঁও প্লাবিত হৈছে, তাত ইতিমধ্যে প্ৰশাসনৰ কোনো লোক গৈ নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। কি কয়? ৱাটাৰ ৰিচোৰ্চৰ ডিপাৰ্টমেণ্টে ৰাতিপুৱাই গৈ তেওঁলোকে 4 বজাত তেখেতসকলে মোক ফোন কৰিছিলে। এইটো আচলতে মোৰ চাৰ্কুলত নহয়, সৰুপেটা চাৰ্কুলত পৰে। কিন্তু তথাপিতো ওচৰ কাজৰে অলপ হ'লেও দেৰিকৈ হ'লেও আমাৰ চাৰ্কুলৰ গাঁৱৰ কেইখনমানত পানী হ'ব। তো আমাৰ মণ্ডল তাতে আছে, আৰু ৱাটাৰ ৰিচোৰ্চৰ তেখেতে যথেষ্ট মানুহ ইতিমধ্যে আবদ্ধ হৈ পৰিছে গাঁওকেইখনত। এই ক্ষেত্ৰত কিবা ব্যৱস্থা ল'ব নেকি? আমাৰ যিকেইখন গাঁও আছে আমাৰ চাৰ্কুলৰ, সেইকেইখনত মানে মানুহ আবদ্ধ হৈ পৰাকৈ মানুহ এতিয়ালৈকে পোৱাগৈ নাই পানীটো। হয়তো ইমিডিয়েট যিকেইখন গাঁও আছে সৰুপেটা চাৰ্কুলত তাতে হয়তো হ'ব পাৰে। কিন্তু আমাৰ যিমানটো মই ইনফৰ্মেশ্যন পাইছোঁ, মণ্ডলে ৰিপৰ্টিং কৰিছে গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ, আমাৰ তাতে ইমান মানে মানুহ উদ্ধাৰ কৰিব লগাকৈ পানীটো পোৱাগৈ নাই। বটদ্ৰৱাৰ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় শিক্ষামন্ত্ৰী ৰণোজ পেগু বিশ্ববিদ্যালয় চৌহদৰ ভূমি পৰিদৰ্শন কৰে। শিক্ষামন্ত্ৰীগৰাকীয়ে অসম চৰকাৰৰ অভিলাষী আঁচনি অমৃত সৰোবৰৰ অধীনত শ্ৰীমন্ত শংকৰদেৱৰ বিশ্ববিদ্যালয় চৌহদৰ বৃহৎ ভূমিত কৰা হ'ব মৎস্য পালন বুলি মন্তব্য কৰে। শিৱসাগৰ, জয়সাগৰ পুখুৰী আৰ্হিত বিশ্ববিদ্যালয় চৌহদত খন্দা হ'ব পুখুৰীসমূহ। লগতে বিশ্ববিদ্যালয়সমূহৰ চৌহদত হৈ থকা ভূমি বেদখলৰ বিৰুদ্ধে অভিযান চলাব বুলিও মন্তব্য কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। ভাৰতবৰ্ষৰ স্বাধীনতাৰ ৭৫টা বছৰ অমৃত মহোৎসৱ উপলক্ষে আমি প্ৰত্যেকখন জিলাত ৭৫টাকৈ পুখুৰী, মিনিমাম ৭.5 বিঘা মাটিৰ একোটা পুখুৰী, ৭৫টাকৈ পুখুৰী, তাৰমানে ৩,০০০ৰো অধিক পুখুৰী অসমত খন্দাৰ কাৰণে পৰিকল্পনা কৰিছে। ইয়াৰে আমাৰ নগাঁও জিলাত যিকেইটা হ'ব তাৰে এটা উল্লেখযোগ্য বৃহৎ পুখুৰী আমি মহাপুৰুষ শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ইয়াৰ কেম্পাছৰ ভিতৰতে আমি নিৰ্মাণ কৰিম। মহানগৰী খাৰগুলিতো ভয়ংকৰ ভূমিস্খলন। ৰাজভৱনৰ সমীপত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। ভূমিস্খলনৰ ফলত খহি পৰিছে বিদ্যুতৰ খুঁটা। বাহন বাইক স্কুটিৰ ওপৰত বাগৰিছে পাহাৰৰ মাটি অঞ্চলটোত ব্যাহত হৈ আছে যাতায়াত আৰু বিদ্যুৎ যোগান খাৰগুলিটো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ৰাজভৱনৰ কাখত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন আৰু ভূমিস্খলনৰ ফলত খহি পৰিছে বিদ্যুতৰ খুঁটা বাহন বাইক স্কুটিৰ ওপৰত পাহাৰৰ মাটি বাগৰি পৰা দেখিবলৈ পোৱা গৈছে অঞ্চলটোত ব্যাহত হৈ আছে এতিয়া যাতায়াত আৰু বিদ্যুৎ যোগান साढ़े 3 बजे ये इलेक्ट्रिसिटी बोर्ड को खबर दिया हूँ लेकिन अभी तक तो कोई नहीं आया। ये दुर्घटना हुआ बारिश का वजह से ज़मीन नीचे गिर गया, कॉलगस भी है और 2 लाइट का पोस्ट भी गिर गया, लेकिन हमारा पब्लिक मिल के थोड़ा रास्ता क्लियर किया, साफ किया, लेकिन जो लाइट का पोस्ट है ये हम लोग उठा नहीं सकता हूँ, इसलिए गाड़ी बंद रहता है। जो भी है स्कूटी बाइक किसी प्रकार से उठा के पार करके हम काम चलेगा। महानगर पुनर भूमिस्खलन बहिष्ठर बैकुंठपुरत खहिसे पहाड़र माटी नंदकोष नामर लोकजनर बासगृहर सन्मुखते खहिसे पहाड़र माटी बहिष्ठतो भूमिस्खलনৰ घटना সংঘটিত হৈছে বহিষ্ঠৰ বৈকুণ্ঠপুৰত পাহাৰৰ মাটি খহিছে নন্দকোষ নামৰ এজন লোকৰ বাসগৃহৰ সন্মুখতে পাহাৰৰ মাটি খহি পৰা দেখিবলৈ পোৱা গৈছে গোৱালপাৰা আজাদ নগৰত ভয়ংকৰ ভূমিস্খলনত 2টি শিশুৰ কৰুণ মৃত্যু ভূমিস্খলনৰ মৃত্যু হৈছে ভাতৃ ভগ্নীৰ আছিৰ উদ্দিন সিকদাৰৰ পুত্ৰ হুছেইন আলী আৰু কন্যা আসমা খাতুন নিহত হৈছে নেৰানাপাৰ বৰষুণৰ ফলত পুৱা 6 বজাত সংঘটিত হৈছে এই ভূমিস্খলনৰ ঘটনা স্থানীয় লোক আৰক্ষী উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে দুইৰে মিতৰে ঘটনাক লৈ অঞ্চলটো তীব্ৰ আতংকৰ লগতে হুকাকুল পৰিৱেশে বিৰাজ কৰিছে बहुत दिन भांगी पड़ा सम्भावना देखा दी आसिल किन्तु आजी रातिपुवा छटा अनुमान 6:15 बजार ये रातिपुवा देवालर जी वाल दिया आछे 2012 सनत बनवा वाल एटा सेई वालटा आजी रातिपुवा भांगी पड़ी ताते आसिरुद्दीन सिकदारर लरा आरु छवाली हुसेन आली आरु आसमा खातुन नामर ए दुजन नाबालिका नाबालक सन्तान दुटा मृत्युबरण करे मेनुफेक्चर माना कि बहुत दिन धरी आपको ये एक्साइट हेलनी हिसाब से बहुत दिन देखा दी आई अंचल मानु गोटेखिनिये जाने मार्घेरिटा सांगलांग पथत भयंकर भूमिस्खलन अरुणाचल प्रदेशर सांगलांगेरे विच्छिन्न बहिर्जगতৰ যোগাযোগ जिलाखনৰ 12 মাইলত भयंकर भूमिस्खलन देखिবলৈ পোৱা গৈছে নিশা প্ৰবল বৃষ্টিপাতৰ ফলত भयंकर भूमिस्खलन मार्घेरिटार পৰা প্ৰায় 40 কিলোমিটাৰ দূৰত্বত এই স্থান খহিছে ৰাষ্ট্ৰীয় পথটোৰ বৃহৎ অংশ মেলিছে ফাট যিকোনো মুহূৰ্ততে খহিব পাৰে পথছোৱা চতুৰ্থ দিনৰ দেশজুৰি অব্যাহত আছে কংগ্ৰেছৰ প্ৰতিবাদ আজি কংগ্ৰেছৰ ৰাজভৱন চলো কাৰ্যসূচী ৰাজভৱনত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কাৰ্যালয়ত দিল্লী আৰক্ষী অত্যাচাৰ চলোৱাৰ প্ৰতিবাদত শতাধিক কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ প্ৰতিকূল বতৰকো নেওচি বিক্ষোভ প্ৰদৰ্শন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কৰ্মীৰ আমি গভৰ্ণৰক লগ কৰি মেম'ৰাণ্ডাম দিবলৈ আহিছিলো বিজেপিয়ে এই অসম পুলিচক সিবিআই ইডি হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে আমি অসম পুলিচ বিজেপি সিবিআই বিজেপি এইবিলাক হাতিয়াৰ হোৱাটো আমি নিবিচাৰো অসম পুলিচৰ দাদাগিৰি আমি ভয় নকৰো আমাৰ ওপৰত যিধৰণে অত্যাচাৰ চলাইছে যিধৰণে আমাৰ কৰ্মীক তেওঁলোকে মাৰধৰ কৰিছে ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ ইডি বিজেপিয়ে হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে বিজেপি निर्देश मते जीदरे आमार गणतांत्रिक आंदोलनक कुटारघात करिब खुजिसे राइजे चाय आछे आजि प्राय देखिब आपोनार उल्टा गणना आरम्भ हब पुलिस निरपेक्ष हब लागे आजि आमी गणतांत्रिक भावे आमी आजि आंदोलन करिबले आइसु तेनके स्वेच्छाचारिता भावे आमार डिंगी बन्द करिबले आइसे ए बरखुरात तेनके आजि पानीर राइजे पानीत हाहाकार लागिसे बानपानीर हाहाकार लागिसे एसी रूमत तेनके बहि आछे आजि उपायुक्तहकलक एसी रूमत बहाइ थैसे আৰু তেওঁলোকৰ কোনো খবৰ নাই সৰকাৰ কোনো দেখা পোৱা নাই এই সময়ত পুলিশ মিলি দিছে আৰু আমাৰ ওপৰত গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰা লোকসকলক মহিলাসকলক আজি আপোনালোকে সব কিদৰে পুৰুষ পুলিশে কিদৰে অত্যাচাৰ কৰিছে এই ধৰণৰ কথা বতৰাবিলাক বেছি দিন নচলে এনে আপোনালোকে আজি সাংবাদিক বন্ধুসকলক আজি যিদৰে অত্যাচাৰ কৰিছে এই যে ৰাইজে চাই আহিছে চাই আছে আৰু ইয়াৰ